ভিডিও গেম খেলিব নালাগে হোমওয়ার্ক আছে নহয় কই লওঙ্গে টিউশন আছে আহিব নহয় তেতিয়া আকো বেলেক পঢ়িব লাগিব নহয় সব টিভিটো বন্ধ কৰি দিও নহলে দেউতা আহি খং কৰিবহি বুলা হাত মুখ ধুই লওঙ্গে ওমা আজি মই পঢ়িবলে কেবাৰ মন জনায়ো মৰু মা নপঢ়িলে নহব নহয় পঢ়িলেহে অইনতকৈ বেছি নম্বৰ পাবা বুলা হাত ভৰি ধুই লওঙ্গে বুলা অকল পহিলেই নহব বাহিৰা গানো দুইটা থাকিব লাগিব হয় হয় দাইদি ওমন হয় দাইদি গাঁৱৰ ৰাইজৰ কৈছে ফুলৰ কথা কি খেলাধুলাটো ভাল চেহেৰাই পাতিটো কি কম ধুনীয়া নহয় সি নাই কাৰণে কৈছো সি অলপ দুষ্ট হৈছে নাই আকৌ সিয়েহে গৈ প্ৰাথমিক বৃত্তিটো পালেগৈ সকলো ভগৱন্তৰ ইচ্ছা তেওঁ নকৰিলে আমিনো কি জোৰ কৰি কৰাম হয় দাইদি আগলৈকো যাতে সি দুপদ দুপে উন্নতি কৰিব পাৰে তাৰ কাৰণে বাগদেৱীয়ে আশীষ কৰক পিছে ফুল ঘৰ নাই নেকি এই আছে হ'বলা এই ফুল ফুল ঐ ফুল ফুল কি হ'লে তা ক বুমন নাই মাছি চাওঁ ফুল এইফালা এইডাল স্কেল আৰু এইডাল কাঠ পেঞ্চিল বিটি পঢ়াবহে দিছোঁ গম পাইছ নে ভালদৰে পঢ়া শুনা কৰিবি আৰু ভাল ৰিজাল্ট কৰিব লাগিব বুজিছ নে যা মই আকৌ কথাষাৰ গম পোৱা নাছিলোঁ নহয় আমাৰ সেই নবৌৱে ক'লে বোলো হয়নে ভাল কথা গাটোও যাব ছাঁটোও যাব সেই ডাঙৰিকেইটাও আৰুগৈ আৰু তাৰো খবৰ কৰি আহোঁগৈ হ'ব বুমন তামোল খা এই ধান চপাবলৈ কিমান বাকী এই নাই হোৱা দাইটি এই দহাৰটো গোটেইটো আছে পিছে এইবাৰ গছ হ'লে হ'ল গুটি হ'লে নাই ক'ৰ পৰা হ'ব বৰষুণেই নাই আজিকালি যিবোৰ ধান পানী নহ'লে নহয় বুমন্দা আপুনি বহকে মই আহিলো আহিলো মানে ক'লৈ যাওঁ যা আহোঁতে গৰুকেইটা লৈ আহিলো যাওক দিয়ক আবেলি অলপ খেলিবও লাগে পিছে দাইটি মই উঠোহে পিছে ধন বাইদেউ বাচনখিনি ধুই পেলাই সুমুৱাই থবি বতৰটো বেয়া কৰিলে কাপোৰখিনিও সুমুৱাই থবি হ'ব বাইদেউ ভাত বাঢ়ি থোৱা আছে পিংকু আৰু চুইটি আহিলে খাবলৈ কবি তই আকৌ সিহঁতি আহিলে সিহঁতৰ লগত কথা পাতি নাথাকিবি সিহঁতৰ পঢ়া ক্ষতি হ'ব তাৰমানে বাইদেউ দাদাৰ লগৰ শৰ্মান্তাৰ ল'ৰাটো আজি বাৰ্থডে কেক কটা সময় নাপামগে যে পাইছো ইমান দেৰি কৰিছে মই যাওঁ হা বাইদেউ ভাত মই আহিলে খাবি ইমান ডাঙৰ ঘৰখনত সকলে থাকিবলৈ খুব ভয় লাগে কোৱা শুনিছোঁ মোৰ নিচিনা ল'ৰা ছোৱালীবোৰ হেনো কোনোবাই ধৰি নি চকু কাণ কাঢ়ি নিয়ে মাৰি পেলাই মোকো যদি কোনোবাই ধৰি নিয়ে বকুল দাদাটো অহা হ'লেও সেইকাৰণে অপাই মন তোমাৰ আগফালে ৰৈ আছা নহয় পিছে খোৱা বোৱা হ'লনে নাই নাই হোৱা কিয় আৰে ইমান দেৰি খোৱা বোৱা কৰা নাই বলা মোৰ ঘৰলৈ যাওঁ তাতে তুমি খাবা নালাগে বকুলদা বাইদেউ অহাই নাই নহয় বাইদেউ আহিলে খাব
খুন্দা আমার দেউতা কেতিয়া আহিব আহিব ধন তোমালোকৰ দেউতা তোমালোকৰ ঘৰলৈ আহিব হসা বকুলা অ হসা আপুনি মোৰ দেউতা মোৰ ছলৈ আনি দিব পাৰিব পাৰি অলপ দিন অপেক্ষা কৰা তোমালোকৰ দেউতা তোমালোকৰ ঘৰলৈ আকৌ ঘূৰি আহিব মই তোমাক কথা দিছো ধন তোমালোকৰ দেউতা তোমালোকৰ ঘৰলৈ আনি দিম বকুলদা তুমি আহিলা ভালেই হল মা দেউতা নাই যেতিয়া আমি খেলিব পাৰিম খেলিম কিন্তু কি খেলিম খেলিম ক্ৰিকেট ভিডিঅ' গেম পাজল নাম্বাৰ ছেট এইবোৰ নেখেলো যা কিয় বকুলদা আমাৰ এই বাউণ্ডেৰীটোৰ ভিতৰত এইবোৰ খেল খেলি খেলি ব'ৰ লাগিছে কোনো বেলেগ খেল খেলিব নোৱাৰিনে বকুলদা ব'ৰ আনা আন কিবা ভাল লগা খেল খেলোগে বকুলদা তোমালোকে সৰু থাকোঁতে কি খেল খেলিছিলা কোৱা না বকুলদা কোৱা না আমাৰ গাঁৱত আমি বহুত ধৰণৰ খেল খেলিছিলোঁ মুকলি পথাৰৰ মাজত এই ধৰা কাবাডী এই ধৰা টাংগুটি ৰাবাব টেঙাৰ ফুটবল চোৰ পুলিচ ভাওনা ভাওনা ইমানবিলাক খেল কেনেকৈ খেলিছিলা কিয় আমাৰ গাঁৱত বহুত ল'ৰা ছোৱালী আছে নহয় সকলোৱে মিলি খেলিছিলোঁ আকৌ এতিয়াও তোমালোকৰ গাঁৱত এইবোৰ খেল খেলে নে বাৰু খেলে মই এই খেলবিলাক খেলিবলৈ খুব মন গৈছে এদিন তোমালোকৰ গাঁৱলৈ নি আমাক এই খেলবিলাক শিকাই দিবা নিশ্চয় তোমালোকৰ যেতিয়া স্কুল বন্ধ হ'ব তোমালোক দুইটাকে নি আমাৰ গাঁৱত এইবিলাক খেল শিকাই দিম হা হসা তুমি খুব ভাল বকুলদা বৰ না বকুলদা আজি যাওঁ কলৈ যাবা গাঁৱলৈ গাঁৱলৈ বাইদেউ কৈ থৈ গৈছে হাত ভৰি ধুই পাহাৰ বোলা গৈবলৈ ফুল বেগায়া বেগায়া সকাম বোলে মানুহ গলেই গামোচাখন আনিছ এদিন নিলি দুদিন নিলি এইবাৰ কাম নহয় কেনেকে নিয় যেনেকৈ বৰ একে প্লেয়াৰ কেইটা ওলাইছে যেনেকৈ সাত পুৰুষত মহল গাই কঠিয়ালৈ ফিৰাবলৈ যায় এই নাই পোৱা কুবুদ্ধিবিলাক তাৰ মগজুতে খেলায় আজি সূতা মোলে উচল কৰি ল'ম কুজু বাহত হাত দিলি হওক এই বাপেকে অ দাই দি দেখোন এই ইমান খৰখ এটাকে আহিছে কেনি যাবা এই নকবি বুজিছ শেষ কৰি দিলে যেনেকে মোৰ বাৰী ঘৰ উদং কৰি দিলে মই নাই চাৰিম মই ৰাইজ চপাম কৈ দিলো এই কথাটোনো কি ভাঙি কোৱাচোন এই নকবি যেনেকে মোৰ ৰবলৈ সময় নাই হৰকান্ত ৰূপ মই দেখুৱাই দিম মোৰ দাইটি মই কি কৰিলো এইটোৱে হৰকান্ত তোৰ ওচৰলৈকে আহিছিলো মোৰ ওচৰলৈ কিন্তু কিয় যেনেকৈ কিয় প্ৰশ্ন নকৰিবি যেনেকৈ গোজ পুতি লৈছ নিজে ফুটি মৰিবি মইনো কি গোজ পুতি লৈছো দাইটি বুজা নাই যেনেকৈ বুজিবি যেতিয়া পুতেৰক চকুৰ আগতে ঠেকেচি পেলাম বাপেকে মোহাৰ পেলাই দি ঐ যেনেকে পলাইছ যে ল'ৰাই কি জগৰ লগালে মোক কোৱাচোন মই বিচাৰ কৰিম মই বাপেকটো আছো নহয় অ আছ বাবে যেনেকে পুতেৰক পঠাই দিছ যা দুটিৰামৰ বাৰীত ৰবাব টেঙা আছে যা ফুটবল খেল গৈ কিবা ক'লে কবি মই আছো নহয় এনেই নকয় যেনেকৈ বাপ চাই বেটা কেৰাহী চাই হেতা কথা সেইটো হ'ব দাইটি
আজিৰ পৰা মই তাক এনেকুৱা বেয়া কাম কৰিবলৈ মানা কৰিম। সৰু ল'ৰাটো কেনি যায় কি কৰে মইতো ক'ব নোৱাৰো। পালি দুটিৰাম, বিচাৰ কেনে পালি? এতিয়া বিচাৰ ৰায়দান লৈ বাটে বাটে গৈ থাক। দাইটি শুনাচোন, আহা দাদা বহুত দেৰি হ'ল, মায়ে আহি দেখিবলৈ হ'লে হৈছে আৰু। তই সোধা, মোৰতো বনোৱা নাই। অ, গাখীৰ খাবলৈ পাহৰিছিলে, আহা দাদাই গাখীৰ খাই লওঁ। আহা না। আহ, বৰ দিগদাৰ কৰি থাক, গাখীৰ খাওঁ কি খাওঁ নিজে খাই থাক, মই নাখাওঁ যা। কি নোখোৱা, মাক মাতোনে মাতোনে? অ মা, পিংকু কি হ'ল? পিংকু, চুইটি খোৱা নাই কিয়? ধন খোলে নাই মা? খুলেতো, ধন কেতিয়া পাই খুলে? তোমালোক খোৱা। ঐ ভণ্টি, জান মা দেউতাই টিভিত চিনেমা চাই আছে। মোৰ চিনেমা চাবলৈ ইমান মন গৈছে। মন গ'লেনো কি হ'ব, আমাকতো টিভিত চিনেমা চাবলৈ নিদিয়ে নহয়। ঐ ভণ্টি, বকুল যে কৈছিলে গাঁৱত হোৱা ভাওনাৰ কথা। অ ভাওনা? ঐ বা, ভাওনাতনো কি ওলাই অ? কেলে, কালি ধনী কৈছিল নহয় ভাওনাত হেনো ৰজা ওলাই, মন্ত্ৰী ওলাই, ৰাম ওলাই, কৃষ্ণ ওলাই, ৰজাই ৰজাই যুদ্ধ হয়। ঔ ভণ্টি, ক'ৰবাত ভাওনা এখন চাবলৈ পোৱা হলে? এতিয়া ভাওনা চাব নালাগে, শুই থাকাচোন।
টেঙাটো ক'ৰ পৰা আনিলি? ক'ৰ পৰা হ'ব আৰু, ককাৰ বাৰীৰ পৰা।
ঐ ইহতি আমাক গালিহে মাৰিছে বল আমি ককাক লগাই দিওঁগো বল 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 মই সপনা হ'ল ঐ বলি নৈ ৰমেন ঐ ৰতাই কি কৰোঁ তা ককাক লগাই দিবগে ঐ বলি কিবা এটা কৰ ঐ ছোৱালী ঐ ঐ এফলা এফলা তাত এবু কথা ক'ব নাপায় না এ এফলা কমে যা নকবি দে কাইলৈ তহঁতৰ লগত আমিও খেলিম নহয় ঐ মই বা স্কুললৈ যাওঁ জানে তহঁত আপাকে যেন লাগে বহুত আমলখি শিলিকালৈ যাম দেই মই কৰ্দৈ লৈ যাম ঐ সঁচাকৈ নিবি তো অ সঁচাকৈ আকৌ নক যা আজিলৈ বাচিছ বল এতিয়া ঘৰলৈ যাওঁ কে কয় বলে জানে কই খকুয়াই চাই থাকুতে গল নি খকুয়াই মাটিতেই খালে বলো কি চাই এ কোনা কাকা তাবছত কি হল কাক কইল অ কার পাছত আর কি হব তু ককারে জেনে কে গছতে গুতেই পকা কথা লুখাই আমি জেনে কে নেপালু আমিও জেনে কে ডিঙিটো বিষাইছে অলপ ব্যায়াম কৰি দিছো এই খোৱা গাৰুটো ৰোদত কোবাই দিবি ভাল হৈ যাব তাৰপিছত গৈ যাব ককা সেই বুলি যেনেকে দিলো নহয় গছলে উঠা জখলাডাল আঁতৰাই
যেনেকে আছিল নহয় আমরলি বাহেতা, যেনেকে দিলু নহয় দাড়িকিরে খুশি, ও তোর গোটেই তো দমল আদমল হল, যেনেকে নামিবও নোৱাৰা হল। নামিব কেনেকে, কাহানিয়ে কাচুটিয়ে গল, যেনেকে আমি সেই জখলাডাল দিলতে নামিব পাৰিছে। যেনেকৈ আমি সৰুতে কৰ্মঘাতক নাছিলো, আৰু এটা ঘটনা কওঁ, যেনেকৈ সৰু কালৰ ঘটনা কি হৈছে, ঘৰত কি অপয়সখন খাইছিল, চাওঁ বাহঁতৰ তলুৱাখন শুনি দিম। বৰকৈ ধৰিছে, কি কৰো হেৰা, শুনিছানে কি হল, আজি বোলে ইহঁত স্কুল বন্ধ যেতিয়া গাঁৱলৈ যাবই, কি কৰা? কাৰ লগত যাবি, মোৰতো আজৰিয়ে নাই। বকুলৰ লগত? বকুল যায় যদি যাবলৈ দিয়া, অলপ মুকলি মনেৰে ফুৰি চাকি আহকগৈ। ইহঁতৰ গাঁৱলৈ যোৱাতনো কিহৰ আনন্দ ক'ব নোৱাৰো, কিন্তু এটা কথা, বকুলক কৈ পঠাবা সিহঁতক যাতে আমাৰ গাঁৱৰ ঘৰলৈ নিদিয়ে। ক'ম বাৰু, যোৱা ভালকৈ কাপোৰ কানি পিন্ধাই দিয়া। এতিয়ালৈ নাই, কেতিয়াবা ৰেডি হৈ বকুলক মাতি আনিবলৈ গৈছে। কিনো ল'ৰা ছোৱালী হাল হ'ল। হল হল, মোৰ ওলাই হৈ গ'ল। ইউ ৰেডি? ইয়েছ, আই এম ৰেডি। অ'কে, কাম অন। চৰি, কি হ'ল বকুলা? দৰজা মাৰিবলৈ থাকি গ'ল, এক মিনিটে। আরে ধন, কি হল, তুমি নোযোৱা নেকি? ওলাবি যা ধন, নহলে দেরি হব নহয়। ওলা মানে কলৈ? আমার লগত গাঁৱলৈ। ধন তহঁতৰ লগত যাব নোৱাৰে। তাত কিয় মানা কৰিছা বা? সি গলে খৰাপ কাম কোনে কৰিব? বকুল, ইহঁতক ভালকে চাবা, দেৰি নকৰিবা। হব দাদা। তোমালোকে কিন্তু বোকা ধূলি বালি নলবা, আকৌ বেমাৰ হব। মই আহো, কাম এটা আছে। কান্দিব নাপায় নহয়। এটা কাম কৰ, সুইটি ধন যাওঁ এইফালে। হ'ব দাদা, আপুনি কোনো চিন্তা নকৰিব। পিংকু, জুইতি, আহা। মা, আমি যাওঁ। গাঁৱত লেতেৰা বস্তু নাখাবা, কিন্তু ৰ'দত নাথাকিবা। বাই মা। বাই। হ'ব বাইদেউ।
নাচ গান শিকোৱা বাইদেউ বাৰু তোমালোক ভিতৰলৈ যোৱা নাচ গান চোৱাগে আৰু চিনাকি হ'বগে দেই উপায়টো নাই ভাগ্যতো চৰকাৰী চাকৰি এটাতো নহলে যিবা এটা এই কোম্পানী চাকৰি পালো কামৰ ভিতৰত আজৰি নাই তাতে থাকিবলগীয়া হৈছে আহিবলৈ মন যায় জানা খেৱালি কেতিয়াবা গাঁৱলৈ মনত পৰিলে এই ইহঁতকেইটাৰ লগতে খেলা ধূলা কৰিলো অ' আলা খেৱালি আচলতে কি জানা যি নিজেই নিজৰ ভৰি দুখনত থিয় হ'ব পৰা নাই সি আকৌ কি আনক খোজকাঢ়াবলৈ শিকাব সঁচা তুমি সুন্দৰ সংজ্ঞা দিছা পিছে মই খাই বৈ আনক অনাহাৰে ৰখাটো মোৰ অধিকাৰ নাই শুনা খেৱালি জন্ম মৃত্যু বিবাহ এইবিলাক চব ঈশ্বৰৰ হাতত তেওঁ যি কয় তাকে মানি চলিব লাগিব সময় বহুত হ'ল আহোঁ আমি তুমি আনিব নালাগে মোক পইচা দিবা মই লৈ আনিম পইচা লুইটেহে জানে বঠা কিমানলৈকে বহে দৰমহা টকাকেইটা কিমানলৈকে ছিকিম এই বোলে ঘৰ ভাড়া বাকী দোকান কেবুল টিভি টিউচনৰ কিমানলৈকে দিম টকাৰ যদি তোমাৰ ইমান অভাৱ তুমি ব্যৱসায়নো নকৰা কিয় ব্যৱসায় কি ব্যৱসায় কৰিম তুমিয়ে কোৱাচোন চাকৰিকে কৰিম নে ব্যৱসায়কে কৰিম কিয় কলিতাই দেখোন তাকেই কৰিছে চাকৰিও কৰিছে আনফালে ব্যৱসায়ো কৰিছে চাহ গছৰ বাগান খুলি তেওঁৰ এতিয়া কোনো অভাৱেই নাই তুমিও তাকেই কৰা বাগান খুলিবলৈ মাটি ক'ত পাবা বাগান খুলিবলৈ মাটি দেখোন গাঁৱতে আছে তোমাৰ দেউতাক থাকিবলৈ
ইমান ডাঙৰ এখন ঘৰ, ইমান ডাঙৰ এখন বাৰী নালাগে। দেউতাক থাকিবলৈ এটা সৰু ঘৰ বনাই দি সেই মাটিখিনিত চাহৰ বাগান খুলিলেই আমাৰ সকলো সমস্যা সমাধান হৈ যাব। কলিতাইটো তাকেই কৰিলে। সুমি মুখত দি আহে তাকে নকবা, এনে অত্যাহীন নদৰকাৰী কথাটো কৈ মোক ব্যতিমস্ত কৰি জুতুৰিবা। তুমি বিবেক হেৰুৱালা বুলি মোক বিবেকহীন বুলি ভাবিছা নেকি? মই কলিতাৰ কথাটোহে কৈছো, তাতে যে তুমি ইমান খং কৰিছা। অহ নকবা, কোনোবা ওভত ঘূৰে নাচিছে বুলি মোক নচুৱাবলৈ চেষ্টা নকৰিবা। জগৰ মন লগা নাই নহয় কিবা, তাই দেখোন আহিব পাৰে তেনেকে আছে। কি হল ৰূপা, তই দেখোন মনটো মাৰি আছ, কোনোবাই কিবা কলে নেকি? তই দেখোন কান্দিছ, তোৰ কি হল? আৰে কি হল তোৰ, কচোন ক। নাকান্দিবিচোন, কি হল ক না। আমাৰ মাহীয়াই খুব কক জানো, কোনোবাই ৰবলৈকে নেপাওঁ, কেৱল কাম কাম কাম। তহঁতৰ লগত খেলিবলৈ আহিম বুলি ক'লোহে মাহীয়ে চুলিটোৰে কেইবাচাটো পিটিলে। এয়া চাচোন কেনেকৈ ৰঙা পৰি আছে, খুব বিকাইছে যেন। একো নহয় বুইছ, ভাল হৈ যাব, ব'ল এতিয়া খেলোঁগৈ। ঐ আজি খেলি ভাল লাগিব বুইছ, চহৰৰ পৰা আলহীও আহিছে নহয়, সিহঁতৰ লগতে খেলোঁগৈ ব'ল। সিহঁতনো ক'ত আছে? হোৱা ফুলহঁতৰ লগত এইফালেকে আহি আছে। মাচোন মাত, সিহঁতক সেই মুকলি চাপৰিলৈকে মাত, আমি সকলোৱে মিলি খেলোঁ নাচোঁ আৰু বকুল ফুলৰ মালা গাঁঠোঁ আকৌ। মাতিছোঁ ৰ। ঐ বলি, ঐ ফুল, আহ আহ ইয়ালৈকে আহ।
নাই, কতো নাই। ওচৰৰ আটাইকে ঘৰতে বিচাৰিলোঁ, ষ্টেডিয়ামত আছে বুলি তাতো গৈ চাই আহিলোঁ, কতো নাই। এনে অখাইতং ল'ৰা ঘৰলৈ গৈছিলা মেমাই, কি জানি ঘৰলৈকে গৈছে। গৈছিলোঁ, মাকে নাই অহা বুলি ক'লে। বৰ ডাঙৰ কথা হ'ল, লোকৰ ল'ৰা ৰখাটো বৰ জঞ্জলীয়া কথা। লোকৰ বুলি ভবা কাৰণেতো আজি এইবিলাক হৈছে। অনুপতে কেতকেটাই থাকিবা ল'ৰা পলাবই, এতিয়া কেনেবাকৈ হেৰাবলৈ হ'লে খাবা পাৰ। কামৰ আৰাম লাগে, ল'ৰা বিচাৰ গৈ যোৱা। ক'ত যাব পাৰে বাৰু, ক'লৈ যাব আৰু। এই আমাৰ ইহঁতকেইটাৰ লগত সৌ বিলৰ পাৰলৈকে গৈছে। দেখিছেনে বাৰু, ঘৰলৈ যাবৰ হ'ল, সিহঁতকেইটাক বিচাৰি ফুৰিছো, সিহঁতি আকৌ সেই লগৰীয়া পাই ক'ব নোৱাৰা হ'ল। আৰু যাবই, ল'ৰা ছোৱালী মন তাত আকৌ এনেকে মুকলি মনেৰে ফুৰিবলৈ নাপায় নহয়। মই সিহঁতক লৈ আনোগে। যা যা, মই গৰুহাল লৈ আহোঁগৈ। এই যাবৰ সময়ত সিহঁতকেইটাক লৈ আমাৰ ঘৰলৈ এপাক মাৰিবি। হ'ব হ'ব দাইদেউ, অঁ যা যা আহোঁ। ইমান ধুনীয়া ফুল, এই ফুলপাহৰ বাৰু নামটো কি? নামটো নাজানা, বেয়া ফুল আকৌ। পিংকু এইফালে কেনে যোৱা? একো নাই, এই হাবিখন চাই আছো, ইমান ডাঙৰ হাবি। অকল ডাঙৰেই নহয়, তাত শিয়ালো আছে, বাঘো আছে। কি বাঘ? নাই নাই ভয় নাখাবা, এতিয়া নোলাই নহয়। সেইটো সেইটো কিহৰ মাত? চৰাইৰ মাত, সেইটো লোকা চৰাই। ইমান ভাল লাগিছে। আহা পিংকু, বিলৰ পাৰলৈ যাওঁ, তাত আৰু বহুত চৰাই মাত শুনিবলৈ পাবা। তোমালোক যোৱাচোন, মই গৈ আছো। মই ঘৰৰ পৰা আহোঁগে, তোমালোক যোৱাচোন দেই। অঁ আহিবা, আহিলে কিন্তু। তোমালোকে পিংকুক দেখিছিলা নেকি? অঁ দেখিছিলো। কোনফালে গৈছে? Oh my god! কিজনী পিংকুহঁতৰ লগত গল? নাই যোৱা, পিংকুহঁত যাওঁতে সি পাছফাললৈহে গৈছিল। কি কৰা যায়? তুমি থানাতে গৈ খবৰ এটা দি থৈ আহাংগৈ যোৱা। থানা থানাই কি কৰিব, এনেই শিশু শ্ৰমিক বন্ধ, তাতে ৰৌজাল বৌজাল কৰি নিজৰ বিপদ চপাই লওঁ। থানাক খবৰ নিদিলে পিছত আমাৰহে বিপদ হ'ব, গতিকে তুমি কি কৰা কৰা, মই যাওঁ। শুনাচোন শুনা, ইহঁতবোৰ আহিছে। মা আমি আহিলোঁ। কি হ'ল, ইমান গহীনত আছা যে? আমি দেৰিকৈ অহাৰ বাবে খং উঠিছে নহয়। আমি বহুত ফুৰিলো, ইমান যে ভাল লাগে। ধন তহঁতৰ লগত গৈছিল নেকি? অঁ গৈছিল। কি, ধন তহঁতৰ লগত গৈছিল? এতিয়া আহিছে নে নাই? আহিছে।
তার মানে চাকর হয় তোর ইমান হাল বাইদেউ চুপ তোক বিচারি আমি ইয়াত হাবাথি খাই ফুৰিছো আৰু তোৰ গাড়ীত উঠি দীঘিল গিলাই ফুৰিছো ইমান অবাধ্য আজিৰ পৰা মই এনেকুৱা কাম কৰিবি না নকৰো বকুলৰ লগত কোনো সম্বন্ধ নাই কিন্তু কিয় মা কাৰণ মই মানা কৰা সত্ত্বেও ধনক মনে মনে লৈ যোৱাৰ মূলতে তুমি তোমাৰ লগত ভাল হৈ থাকি বিপদত পৰাতকৈ তোমাৰ লগত সম্বন্ধ নৰখাটোৱেই শ্ৰেয় ঠিক আছে বৌ আপোনালোকৰ ঘৰলৈ যদি মই অহাটো নিবিচাৰে মই নাহো কিন্তু মোৰ বন্ধুত্ব নিস্বাৰ্থ বৌ আজৰি সময়কণ কটাবৰ কাৰণে ইহঁত হালৰ ওচৰলৈ আহো ঠিক আছে আজিৰ পৰা আপোনালোকৰ লগত কোনো মোৰ সম্পৰ্ক নাই মই আপোনাক কথা দিছো বৌ ৰবা বকুলদা মা তুমি মিছাতে বকুলে কিয় গালি পাৰিছা বকুলদাৰ দুখ নাই নহয় ধনৰ দুখ নাই আমিহে ধৰক কিয় গৈছিলো কিবা ক'বলৈ কি আছে যদি আমাক কোৱা কিন্তু ধনৰ বকুলদাৰে কিয় গালি পাৰিছা ধনো আমাৰ দৰে সৰু ল'ৰা তাৰ কিবা ফুৰিবৰ মন নাযায় নেকি তুমি অকল তাক কামত লগাই থাকিলে নহ'ব নহয় তই মোক শিক্ষা দিব নালাগে কোন মোৰ ঘৰত থাকিলে চাকৰ চাকৰ হৈ থাকিবি মোৰ কথা মতা চলিবি আৰু যদি নুশুন তোক মই এই ঘৰৰ পৰা উলিয়াই পঠিয়াম বুজিলি আৰু আপোনালোকে ধনক এই ঘৰৰ পৰা উলিয়াই পঠিয়াব নোৱাৰে ধনক ঘৰত ৰখা নৰখাটো মোৰ ব্যক্তিগত কথা তাত তোমাৰ আপত্তি কৰিবলৈ একো নাই ধনক ৰখাত আপত্তি কৰিবলৈ তুমি তাৰ পিতৃ নামাতি কিন্তু মাক দেউতাকৰ দুৰ্বল এটা সুযোগ লৈ এটা শিশুক অত্যাচাৰ কৰি থকাটো এই বকুল হাজৰিকাই সহ্য নকৰে আজিৰ পৰা ধনৰ দায়িত্ব মোৰ আহ ধন ৰবা বকুল তাক কলৈ নিয়া লৈ নিম মই যেনেকৈ বল বুলি কৈছো নহয় আজি হাতে লোকে ধৰা পেলাইছো কত খালিবি যেনেকৈ তোৰ লগৰ কেইটা দেখুৱাই দিবি কি কৰিলে যেনেকৈ তোৰ জানিব দৰকাৰ নাই বল বল বুলি কৈছো নহয় আপোনালোকৰ কি অধিকাৰ আছে আনৰ ল'ৰাটা শোষণ কৰিবলৈ সিওতো এইটো বয়সত মৰম চেনেহ ধূলি বালি তোমলা এটা জীৱন বিচাৰে এৰা ঠিকেই কৈছা আনৰ ল'ৰা ছোৱালীক নিজৰ ল'ৰা ছোৱালী ভবাজনহে প্ৰকৃত মাক দেউতাক বৰুৱাদা মানুহৰ জীৱন সদায় একেদৰে নাথাকে আপুনি এইটো কৈছিল ধনৰ ঘৰখনৰ সেই দুখ লগা কথাবোৰ সাধাৰণ গেলামালৰ দোকান এখন দি ধনৰ দেউতাকে পোহপাল দি আছিল পৰিয়ালটো কিন্তু দুৰ্ভাগ্যবশতঃ সেই দুষ্ট মানুহে কামটো কৰিবলৈ পালে ধনৰ দেউতাকৰ দোকানখনতহে অপৰাধীয়ে অপৰাধ কৰি গুচি গ'ল কিন্তু বিপদত পৰিলে সেই নিৰপৰাধী মানুহজন টকাৰ জোৰত কিলাৰ সজালে ক্ৰিমিনেল হ'ল আৰু এতিয়া ধনৰ দেউতাকে জেলৰ ভাত খাবলগীয়া হ'ল গতিকে এনে বিপদৰ সময়ত সেই পৰিয়ালটোক অকণমান সহায় কৰিব নোৱাৰোনে ল'ৰা ছোৱালীকেইটাক অকণমান মৰমৰ চকুৰে চাব নোৱাৰোনে ভিতৰলৈ যাওঁ মই নাযাওঁ বিংকু গ'লে তোমাৰ মায়ে মোক মৰি যাব যা ধন বাইদেউ একো নকয় ভিতৰলৈ যা ধন বকুল এওঁ ব্যৱহাৰক লৈ মই পচাই লাজ পাইছোঁ কি কৰিবা সংসাৰখনত অশান্তি হয় বুলিয়েই কিছুমান কথাত মই মনে মনে থাকোঁ বকুল আমাৰ এওঁ হৈ ময়ে তোমাৰ ওচৰত ক্ষমা বিচাৰিছোঁ তুমি আমাৰ ঘৰলৈ আহি থাকিবা নহ'লে ল'ৰা ছোৱালীহাল বৰ অকলশৰীয়া হৈ যাব কোৱা বকুল আহিবানে হ'ব দাদা ইহঁতহালৰ মৰম মই পাহৰিব নোৱাৰোঁ ধনে নাই খোৱা বুলি ভাবিছা ন সি কেতিয়াবাই খালে খোৱা নাজনী
প্রশ্ন উত্তর দিব লাগিব। রাতে এডোখর তহতর কিহর প্রশ্ন খান ভাত খা বেগে দে রবাসন টাইপ করে মাত খা নেমাতিবা কোয়া মাজনী কোয়া। আমি যেতিয়া ডাঙর হম চাকরি করিম তেতিয়া যদি তোমালোকক এই দূরত থাকিম আৰু নুদিনেই তোমালোকর ওচরে নাহিম তেতিয়া তোমালোকর কেনে লাগিব? কেনে লাগিব মানে বেয়া লাগিব আকো, কারণ মাক বাপেকে নিজের লোয়া ছলি সদায় লগতে রাখিব বিচাৰে। যদি লগতে রাখিব বিচাৰে তেতিয়াহলে তুমি কেলে ককা গাঁও দকলে এই থইলা? ককা কোন ককা? আমার নিজের ককা কথা কৈছো, গাঁও থকা ককা তোমার দেউতা। ককাক মানে উপায়তো নাই, চাকরির বাবে তোমালোকর পড়ার বাবেহে আমি ইয়াত আছোহি। আর এই অদরকারী অদরকারী নহয়, আমার তোমালোকক যিমান প্রয়োজন তোমালোককো ককার এই বুড়া বয়সত সমানে প্রয়োজন। অকল সরে ককা সেই ঘরখনত কেনেকৈ থাকে তোমালোকর বেয়া নালাগে না? ইমান দিনে তোমালোকে আমাক ককার কথা কোয়া নাই কিয়, ককার ওসরলে নিয়া নাই কিয়? আমি সৈন্যখন ককাক গাঁও লগ পাইছো আৰু এইটো কৈছো যে আমি ককাৰ লগতে থাকিম। কেনেকৈ ককা আমন জীৱন গৈ আগভাৰ চোতালত বহি থাকে? আজি বৰদেউতা পিংকু সুইটি মই যে কৈছিলো তোমালোকৰ ককা এয়াই ককা। ককা ককা তেনেহলে যেনেকৈ এই হাল? অঁ বৰদেউতা, ভৱেশ দাৰ ল'ৰা ছোৱালী আপোনাৰ নাতি। যেনেকৈ মই নেদেখাকৈ ইমান ডাঙৰ হ'লনে? তহঁতক মোৰ ওচৰলৈ মোৰ পু বোৱাৰীয়ে পঠালেনে? যেনেকৈ এয়া কি মৰম উপজি? আমাক মা দেউতাই পঠিয়া নাই নহয় ককা, আমি নিজে আহিছো। এৰা, যেনেকৈ তহঁতৰ মা দেউতাৰে মই মৰিলো বুলিয়েই এৰি দিলে। ককা আমি আছো নহয়, তুমি চিন্তা নকৰিবা। ককা আমাক মা দেউতাই ইয়ালৈ আহিবলৈ নিদিয়ে, তোমাৰ কথা নকয়। এতিয়া গম পালো যেতিয়া আমি তোমাৰ লগতে থাকিম, লৈ যাম তোমাক। সঁচা ককা, এদিন মা দেউতাহঁতকো তোমাৰ ওচৰলৈ আহিম। নাই নাই, তহঁতে যেনেকৈ মা দেউতাৰক আনিব নালাগে, তহঁতে মোৰ ওচৰলৈ আহি থাকিবি, সেয়ে মোৰ শান্তি আয়। বুজিছ বকুল, মোৰ পু বোৱাৰীৰ মতে গাঁৱত থাকিলে ল'ৰা ছোৱালী বেয়া হয়, যেনেকৈ ডাঙৰ মানুহ নহয়, সেইকাৰণে টাউনলৈ গৈছে। মিছা কথা বৰদেউতা, এইখন গাঁৱতেতো ল'ৰা ছোৱালী পঢ়ি শুনি গৈ বাহিৰত চাকৰি কৰিছে, আনকি ভৱেশ দাদাইতো ইয়াতে পঢ়ি যোৱা। হেৰাব পায়, যুগ যেনেকে সলনি হ'ল। দুখ কৰিম যা কিবা ককা, আমি কালিলৈ আকৌ আহিম নহয়। বাৰু এতিয়া বোলা হওক, যাওঁ ককা। যা হওক, মই যেন তোমাৰ কথা মতে চলি তোমাৰ হাতত নচা চাবি দিয়া পুতলা হৈ পৰিছিল,
কিন্তু এই ভুল আজিৰ পৰা ভাঙিব লাগিব। তুমি তুমি মোৰ কথা মতে চলিব লাগিব আৰু তাকে যদি নকৰা মই বিকল্প ব্যৱস্থা লওঁ। আইলৈ দেউতাৰ ঘৰলৈ যাম। সুমি তোৰ কি হ'ল, কিয় তই ইমান নিষ্ঠুৰ হৈছ, জেদি হৈছ? এই জেদ ভাৱৰ পৰা যদি তোৰ সংসাৰখনত অশান্তি হয় তেন্তে কি কৰিবি? তোৰো মা দেউতা আছে, তেখেতসকলৰ যদি তোৰ শহুৰৰ অৱস্থা হয় তই জানো ভাল পাবি? তোৰ ল'ৰাটো যদি ধনৰ অৱস্থাকে হয় তোৰ কেনেকৈ লাগিব? গতিকে আনক আঘাত নিদিবি, নিজেই আঘাত পাবি। পৰিৱৰ্তন হ সুমি, মানৱীয়তা বৰ্জন নকৰিবি, মানুহ হ, মানুহ হ সুমি, তই মানুহ হ। মই কৰো কি এতিয়া শেৱালি? সেইপিনেদি নামঘৰলৈ মানুহ আহিব হ'ল আৰু শুনিছো সেইটো বাটিলি, আজি যেনেকে বাটিলি কাইলে কত সাৰিবি? যেনেকে হৰকান্তক গোচৰ দিয়া হব। তহঁত কোন কেইটাই অমৰা গছলৈ শিলগুটি মাৰি ককাৰ ঘৰৰ টিঙৰ ওপৰত পেলাইছিলি? কোন তই মাৰিছিলি? তই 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 কোনেও মৰা নাই, এই ছোৱালী মুখাই মাৰিছে। কোনে মাৰিছিলি ইহঁত ক, কোনে মাৰিছিলি ইহঁত? হয় দাইটি, সিহঁতে হৈ গছজোপাৰ তলত খেলিহে আছিল, মইতো নিজেই দেখিছোঁ। তেতিয়াহ'লে এই ল'ৰা মুখাইহে দলিয়াইছিলি, কৈ দে বেগেতে, নহ'লে এটাই কিতাকে পিটিম। শুনিছ হতনে, কৈ দে বেগেতে, নহ'লে পিটিব এতিয়া, কৈ দে বেগেতে। হয় বলো, কৈ দেচোন, কৈ দে। সঁচাকৈ কৈছো, আমি নাই দলিয়া নহয়, আমি অমৰাগতি বুটলিছিলোহে, বলিলে মই শিলগুটিহে আনিছিলো। ইচ, এনে নকবি, শিলগুটি নহয় নহয় ইতাক দিয়া। ই তহঁতি পাৰিব নকোৱা কাৰণে মই পাৰিছিলো। অ, জট কুটৰ ঘাই তয়ে, তোৰ পৰা মোৰ কাম তার গাত হাত তোলার আগতে সাহস আছে যদি যেনেকে মোর গাত হাত দে। ভাইটি, তুমি একবার দেখো নি, বড় দুষ্ট, ই বড় অঘাত্যং, সদায় বিচার দিয়া তুমি, আজি হাতে লোটে ধরা পড়ার পিছতো আকৌ তুমি বাধা দিছা কিয় বাৰু? কওঁ, যেনেকৈ হৰকান্ত বুমন, মই তহঁতৰ ওপৰত বিচাৰ দিওঁ, কিন্তু যেনেকৈ অন্তৰৰ পৰা নহয়, ৰালালৰ পৰা। পৰদেউতা, যেনেকৈ ইহঁতে মোৰ বাৰীৰ পৰা অনা বস্তুবিলাক যেনেকৈ মই দেখি থাকোঁ, যেনেকৈ মই তেতিয়া একো নকওঁ, যেনেকৈ তাৰ পাছত খঙেৰে খেদি যাওঁ, গালি গালাজ কৰোঁ, কিয় কৰোঁ জান? যেনেকৈ
তাত মই এটা আনন্দ পাও। জাইতি অ সঁচাকে নে জাইতি? অ তেতিয়াহ'লে এনেয়ে ধেমালি কৰি থাকা নেকি? হেৰাও যেনেকে এইবিলাক কৰি থাকিলে মই আনন্দও পাওঁ অকলশৰীয়া অনুভৱ নকৰোঁ। নহ'লে যেনেকে সেই ঘৰটোত মই অকলে থাকো কেনেকে? হয় আকৌ, সিনো ঘৰত কেনেকৈ অকলশৰীয়া থাকিব? বলধন তই আমাৰ লগতে ফুৰি আহিবি। বলধন আজি আমি ককাৰ ওচৰলৈ যাম নহয়। ধন এয়া কোন চোৱা? মই তহঁতক এৰিয়া দিবা কলৈকে নাযাওঁ ধন, কলৈকে নাযাওঁ ধনৰ দেউতাক। কিন্তু বকুল, এৰা দাদা, ধনক কথা দিছিলো, এখেতক বহু কষ্ট কৰি জামিনত আনিলো। দাদা আপোনালোকে মোক বহুত উপকাৰ কৰিলে, মই আপোনালোকৰ ওচৰত চিৰঋণী হৈ থাকিম দাদা। নাই নাই, মই একো কৰা নাই, যি কৰিছে এই বকুলেহে কৰিছে। এওঁ মহান, এওঁ মানৱীয়তাক বকুল ফুলৰ সুগন্ধৰ দৰে বিয়পাই পেলাইছে। তোমাৰ প্ৰকৃত নাম ৰাখিছে বকুল, তুমি সঁচাই এপাহ বকুল ফুল। বল ধন ঘৰলৈ যাওঁ, মায়ে বাট চাই আছে নহয়। যেনেকে বোপাইহঁত মোক বেয়া নাপাবি, এই ককাৰলৈ যদি মৰম আছে যেনেকে গৈ থাকিবি। বলা হৰকান্ত বল বোপাইহঁত। যেনেকে তহঁত আহিলিয়েই, মই জানিছিলোৱেই মোৰ নাতি মোৰ ওচৰলৈ আহিবই। দেখিলি হৰকান্ত, ককাকলৈ কিমান মৰম। মৰম নহবলে নাতি কাৰ? অকল আমিয়ে নহয় ককা, তোমাক নিবলে মা দেউতা আৰু বকুলদাও আহিছে। হব হব হব, ব'লা ককা, এতিয়া আমি ঘৰলৈ যাওঁ। দেউতা আপুনি কাইলৈ যাব পাৰিব। এতিয়া বৰদেউতাক বা আমাক পাহৰি গ'লে নহ'ব নে কি কয় দাইটি? একেই কৈছো। নহয়, আমি সকলোৱে খোজেৰেই যাওঁ। বকুল, তই গাড়ীখন লৈ আহ। দেউতা বল।